রাজ্যৰ সকলো চহৰ আৰু পৌৰ এলেকাসমূহত আজিৰ পৰা প্ৰত্যেক শনি আৰু দেওবাৰে বলবৎ কৰা হৈছে লকডাউন। গুৱাহাটীত যি জনসংক্ৰমণ হৈছে সেই জনসংক্ৰমণ যাতে ৰাজ্যৰ আন প্ৰান্তলৈ যাব নোৱাৰে তাৰ বাবে এই বিশেষ চিন্তাৰ চৰ্চা কৰিছে। হয় মই আহি আজি উপস্থিত হৈছোঁহি শিৱসাগৰৰ নগৰ অঞ্চলত, য'ত দেখা পোৱা গৈছে যে সম্পূৰ্ণৰূপে লকডাউন মানিছে ৰাইজে, বিশেষভাৱে তেওঁলোক সজাগ হৈছে কাৰণ গুৱাহাটী চহৰত যি জনসংক্ৰমণ হৈছে সেই জনসংক্ৰমণ যাতে আন ৰাজ্যলৈ হ'ব নোৱাৰে তাৰ বাবে বিশেষ চিন্তাৰ চৰ্চা কৰি প্ৰত্যেক শনি আৰু দেওবাৰে এই লকডাউনৰ বিশেষ ব্যৱস্থা কৰা হৈছে। যদিও গ্ৰাম্যাঞ্চলসমূহত এই লকডাউনৰ ব্যৱস্থা নাই, তথাপিও সন্ধিয়া 7 বজাৰ পৰা পুৱা 7 বজালৈ এই লক সান্ধ্য আইন তেওঁলোকে বলবৎ কৰিছে। হয় মই ভিডিঅ' জাৰ্নেলিষ্টক অনুৰোধ জনাইছোঁ গোটেই পৰিৱেশটো কেমেৰাত বন্দী কৰি ৰাখিবৰ বাবে, কাৰণ নগৰ অঞ্চলত বৰ্তমান দেখা গৈছে যে লকডাউন মানি চলিছে, ৰাইজে বিশেষভাৱে সজাগ হৈছে কাৰণ কোভিড-19ৰ লক্ষণ গুৱাহাটী যিসকল বহিৰাজ্যৰ পৰা আহিছিলে সেই বহিৰাজ্যৰ পৰা অহা লোকসকলক কোৱাৰেণ্টাইনত থকাৰ সময়তে তেওঁলোকক দেখা পোৱা গৈছিলে কোভিড-19ৰ লক্ষণ। কিন্তু বৰ্তমান জনসংক্ৰমণ হৈছে বুলি বিশেষভাৱে জানিব পৰা গৈছে আৰু সেই জনসংক্ৰমণ যাতে আন ৰাজ্যলৈ যাব নোৱাৰে, প্ৰান্তৰ আন ৰাজ্যলৈ বিয়প হ'ব নোৱাৰে তাৰ বাবে এই বিশেষ লকডাউনৰ ব্যৱস্থা কৰা হৈছে। আৰু প্ৰত্যেক শনি আৰু দেওবাৰে নগৰ অঞ্চলসমূহত বা পৌৰ এলেকাসমূহত এই লকডাউনৰ ব্যৱস্থা বলবৎ কৰা হৈছে। আৰু শিৱসাগৰ চহৰতো দেখা গৈছে যে কোনো আৰক্ষী লোকসকলৰ বাহিৰে, আৰক্ষী বিভাগৰ বাহিৰে বেলেগ অন্য কোনো লোক জনসমাগম হোৱা নাই। দোকান পোহাৰ সকলো বন্ধ কৰি ৰখা হৈছে কাৰণ ৰাইজসকল বিশেষভাৱে সজাগ হৈছে আৰু শুভ লক্ষণ যে যদি তেওঁলোকে সজাগ হৈ থাকে তেতিয়াহ'লে হয়তো জনসংক্ৰমণৰ পৰা ৰক্ষা পৰিব পাৰিব। এয়া মই ভিডিঅ' জাৰ্নেলিষ্টক অনুৰোধ জনাইছোঁ গোটেই পৰিৱেশটো কেমেৰাত বন্দী কৰি ৰাখিবৰ বাবে, কাৰণ গুৱাহাটী চহৰত যিদৰে জনসংক্ৰমণ হৈছে আন ৰাজ্যতো যাতে হ'ব নোৱাৰে তাৰ বাবে এই বিশেষ ব্যৱস্থা কৰিছে। আৰু দেখা পোৱা গৈছে ইয়াতো কোনো লোকসকল বাহিৰলৈ ওলাই অহা নাই, ভিতৰতে তেওঁলোকে সজাগ হৈ আছে। আৰু তেওঁলোকে সজাগ হৈ থকা এটা শুভ লক্ষণ যে আমি ক'ব পাৰোঁ যে জনসংক্ৰমণৰ ক্ষেত্ৰত যাতে আমি অলপ হ'লেও ৰক্ষা পৰিব পাৰোঁ।